1952 চনত বৰাক উপত্যকাৰ শিলচৰৰ মেহেৰপুৰত এখন পুৰণি ৰাম মন্দিৰ স্থাপিত হৈছিল আৰু এই মন্দিৰটো স্থাপন কৰিছিল 39 বেটেলিয়ন CRPFৰ জোৱানসকলে। মই বৰ্তমান উপস্থিত আছোঁ সেই ঐতিহাসিক মন্দিৰৰ একদম ওচৰতে। আপোনালোকে পিছফালে দেখিবলৈ পাইছে সেই গেটখন আৰু যি অহা 22 জানুৱাৰীত যি অযোধ্যাৰ ৰাম মন্দিৰৰ ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব সেই কাৰ্যসূচী অনুসৰি সেই অসমৰ বা উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ পুৰণি সেই ৰাম মন্দিৰত বিভিন্ন কাৰ্যসূচী আচলতে গ্ৰহণ কৰা হৈছে। আৰু এই প্ৰাকখনত বা ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰাকখনতে বৰ্তমান সময়ত এই মন্দিৰখন আকৌ এবাৰ ঘূৰি আহিছে। আপোনালোকক জনাবলৈ বিচাৰিছোঁ সেই ইতিহাসখন আচলতে 1952 বা এইখন যে পুৰণি মন্দিৰ বহুতে এইটোৰ ইতিহাস নাজানে। আজি লোকেল 18ৰ সেই কেমেৰাত আপোনালোকে দেখিবলৈ মই যত্ন কৰিম আৰু সেই মন্দিৰৰ ইতিহাস জানিবলৈ চেষ্টা কৰিম, লগতে 22 জানুৱাৰীত কি কি কাৰ্যসূচী আচলতে গ্ৰহণ কৰা হৈছে সকলো তথ্য আপোনালোকক আজি জনাম। আমাৰ লগত আছে এই মন্দিৰ বৰ্তমানৰ যি লোক যিসকল দায়িত্বত আছে তেওঁলোকৰ ওচৰত আমি যাম আৰু তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। ভৈয়া 22 জানুৱাৰী হমাৰে ৰামলালে কা প্ৰাণ প্ৰতিষ্ঠা কিয়া যায়গা আৰু ইয়ে সবচে পুৰণা এক মন্দিৰ হয় যে 1952 স্থাপিত কিয়া যায় উসকে বাৰে মে থোড়া আগে হমাৰ বতায়ে। দেখিয়ে ইয়ে 1952 মে 39 CRPF বেটেলিয়ন জওয়ানো দ্বারা ইয়ে স্থাপিত কিয়া গিয়া থা আর অভি হমাৰে ইয়াহা পে শ্রীরাম মন্দির শ্রীরাম ট্রাস্ট করকে এক ট্রাস্ট কে দ্বারা পরিচালিত হো রহি হ্যায় और ये बराक घाटी ही नहीं पूरे आसाम में जितने पुराने मंदिर है उनमें से एक मंदिर है जिसकी वजह से इसका आकर्षण कुछ ज़्यादा ही है, उत्साह भी ज़्यादा है। अगले 22 तारीख को लेकर 22 जनवरी को लेकर 22 जनवरी को हमारे प्रोग्राम यहाँ पे सुबह 9 बजे शुरू हो जाएगी। सुबह 9 बजे से दोपहर 11 बजे तक पूजा अर्चना चलेगी, हवन यज्ञ चलेगा। उसके बाद हमारे यहाँ पर LED द्वारा राष्ट्रीय स्वयंसेवक संघ के सरसंघ चालक जी का बौद्धिक और देश के प्रधानमंत्री नरेंद्र मोदी जी का भाषण यहाँ से डायरेक्टली लाइव प्रसारण किया जाएगा। उसके बाद हमारे यहाँ पे शाम को 1001 दिए जलाने की हमारी परिकल्पना है जिसमें मातृशक्ति भाग लेंगे। उसके बाद शंखध्वनि और उलुध्वनि, उलुध्वनि हमारे यहाँ के लोकल कल्चर में बहुत पवित्र ध्वनि माना जाता है, उसके द्वारा रामलला का पूजा अर्चना होगा और श्री राम जय राम जय जय राम इस विजय मंत्र का भी 108 बार जप किया जाएगा और ये हमारे कार्यक्रम है। आरो एक जन दादा आछे एकटु जानते चाहिबो 1952 ते ई मंदिरটো স্থাপন করা হয়েছিল তারপর কত বছর CRPF জওয়ানরা এই মন্দিরে পূজা করেছিল। হ্যাঁ, এটা 1952 তে বানানো CRPF এর মন্দির। তারপর এখানে ঠিক আমাদের মন্দিরের পিছনে ওনাদের ক্যাম্প ছিল, ওনাদের ক্যাম্পেরই পরিসর এটা ছিল। তো মোটামুটি ধরেন 1990 পর্যন্ত এখানে CRPF ক্যাম্প ছিল, তারপর ক্যাম্পটা এখান থেকে সরে দয়াপুরে চলে যায়, যেটা আমরা মোটামুটি জানি দয়াপুরে চলে গেছে। তারপর বেশ কিছু বছর মন্দির একটু পরিত্যক্ত ছিল, মানে লোকালিটি পূজার্চনা হতো সেইভাবে সেটা মানে পরিকল্পনা মাফিক কিছুটা হয়নি, কিন্তু ধীরে ধীরে 2005 ইংরেজিতে এখানে লোকেল লোকের দ্বারা একটা কমিটি গঠন হয়। কমিটি গঠন হওয়ার পর মন্দিরের বেশ মানে ডেভেলপ হয়েছে, অনেক কিছু কাজ আমরা নতুনভাবে করেছি। কিন্তু মন্দিরের যে মূল ঘর যেটা বা এই যে গেটটা আপনারা অল্প আগে বলেছেন, এই গেটটা CRPF এর বানানো গেটটাও রয়েছে। আর যে মন্দিরের ভিতরে আমাদের ভগবান শ্রী রাম আছেন, কালী আছেন, ওটাও মোটামুটি ওনাদেরই বানানো, ওটার উপর আমরা কিছু একটা মানে ডেভেলপ করেছি। এছাড়া আমাদের বাইরে অনেক কাজ আমরা করেছি। আর এইখানে আরেকটা আমাদের ধর্মশালা বানিয়েছি, ধর্মশালাটা মূলত এখানে মেডিকেলে আসা রোগীদের মানে অ্যাটেন্ডেন্সটা থাকার জন্য একটা সুবিধা, ন্যূনতম একটা শুল্ক নিয়ে আমরা একটা থাকা বা খাওয়ার ব্যবস্থা করি। হয়, আসলতে 1952 চনত 39 CRPF বেটেলিয়নে এই ৰাম মন্দিৰটো স্থাপন কৰিছিলে। তাৰপিছত 1952ৰ পৰা 1990লৈকে তেওঁলোকে এই মন্দিৰত পূজা কৰিছিলে। তাৰপিছত 2005 বা 2006ত এটা ট্ৰাষ্ট বা ওচৰত যি মানুহ আছে তেওঁলোকক লৈ পেলাই এটা সংস্থা বা সংগঠন গঠন কৰা হৈছিলে। তাৰপিছত এই সংস্থা বা সংগঠনে বা ৰাম মন্দিৰ যিটো ট্ৰাষ্ট হয় তেওঁলোকে এই মন্দিৰৰ দেখভালৰ দায়িত্বত আছে। মই আকৌ এবাৰ ক'ম মোৰ সতীৰ্থক আচলতে এই গেটখন অলপ দেখুৱাবলৈ, আচলতে
যে ইতিহাস সমৃদ্ধ এই গেটখন বরাক উপত্যকা বা উত্তর পূর্বাঞ্চলের আটাইকে সাগে এখনে রাম মন্দির আছে, যেটা হচ্ছে শিলচরের মেহেরপুরের সেই 39 বেটেলিয়ান CRPF রাম মন্দির। আর ইয়াত আপনাদের গেটতো দেখবলে পাব CRPF বা সেই জওয়ানের আকৃতির একটা একটা মূর্তিও বনোয়া আছে, আপনাদের দেখবলে পাইছে সেই ঐতিহাসিক বা সেই ঐতিহ্য এখন রাম মন্দির। আর 22 জানুয়ারিত সেই ঐতিহাসিক মুহূর্তর কারণে গোটেই ভারতবর্ষর মানুষ রক্ষি আছে, আর এই রাম মন্দিরের ট্রাস্ট বা এই রাম মন্দিরও একদম সাজু হয়ে আছে সেই 22 জানুয়ারির কারণে। শিলচরের আখি দাসের রিপোর্ট, লোকাল 18।